খুনরে পথারত বোকা ধানে রিঙিয়াই সরায়ে কুটিয়াই খাই জিয়রি বুয়ারি ভিতরে জাউরি ফুল হতে নাচি বাগি যাই ও যায় আইতা কাশি খনি তাতে আকৌ জিলিকনি কুলা হতে নাচি বাগি যাই কুলা হতে নাচি বাগি যাই কোৱা গৈছে যে আজি ঠাইগাঁও খৰিয়াপাৰা যি ধাননি পথাৰ ইয়াত এই গাঁৱৰ ৰাইজে একত্ৰিত হৈ ৰাজহুৱাভাৱে ধান কটা কামত ব্যস্ত হৈ পৰিছে। যি শাওনৰ যি কষ্ট আপোনালোকৰ সেই কষ্ট আজি বাস্তৱত ৰূপায়িত হৈছে, কি ক'ব আপোনালোকে আচলতে সপোন কেনেধৰণে বাস্তৱিত কৰিছে আপোনালোকে? যথেষ্ট পৰিমাণে শাওনমহীয়া প্ৰখৰ ৰ'দত গৰুহাল লৈ কান্ধত মৈখন লৈ যেতিয়া খেতিয়কখিনিয়ে পথাৰত নামে যথেষ্ট আশাৰ এটা ৰেঙনি দেখে। যিহেতু আঘোণ মাহত পূৰ্ণ পৰিপক্কভাৱে ধানখিনি পকি উঠে আৰু সেই ফলশ্ৰুতিতে যথেষ্ট কষ্টৰ যি ফল আৰু সেই ফলখিনি আমি আজি নিশ্চিতভাৱে গোটেইখিনি খেতিয়কে যিখন আমাৰ খৰিয়াপাৰা ৰাইজে মিলি একত্ৰিতভাৱে আমি যৌথভাৱে কৰিছিলোঁ খেতিখিনি, তাৰ ফলস্বৰূপে আমি যথেষ্ট পৰিমাণে আজি আনন্দিত অনুভৱ কৰিছোঁ। ভাল হৈছে এইবাৰ খেতি, যথেষ্ট পৰিমাণে ভাল হৈছে। যিটো মানে নভৱাকৈ যিখিনি ধান আমি পাব লাগিছিল তাতকৈ অধিক পাইছোঁ। যিহেতু ভোগালী সমাগত হয় কিছুদিন বাকী আছে, আপোনালোকে এই যি আনন্দখিনি কেনেদৰে উপভোগ কৰিব ভোগালীত? ভোগালীৰ প্ৰথম আমাৰ মাঘৰ উৰুকাৰ দিনাখন আমি সমজুভাৱে ভোজ ভাত খাওঁ, তাৰ পিছৰ দিনাখন গৰু বিহু পালন কৰোঁ। তেনেদৰে আমাৰ মাঘৰ মাহখন তেনেদৰে মানে ভোগালীৰ উৎসৱটো পালন কৰা হয়। কিমানমান মানুহ আহিছে আজি ধান কাটিবলৈ? সৰ্বমুঠ ইয়াত 150 মানুহ আছে। ইয়াত আপোনালোকে ৰাজহুৱাভাৱে ধান কাটে প্ৰতি বছৰ? হয়, প্ৰত্যেকবাৰে কাটোঁ আমি। কি কৰে ধানখিনি? ধানখিনি আমাৰ ৰাজহুৱা যিটো ভঁৰাল গৃহ আছে তাত আমি যতনাই থওঁ। তাৰপিছত আমাৰ ৰাজহুৱা বিভিন্ন বছৰেকত বিভিন্ন পূজা পাৰ্বণ হয় আৰু সেই ভঁৰালৰ পৰা ধানখিনি উলিয়াই আমি বেচা কিনা কৰি তাৰ পৰা যিখিনি পইচা পাওঁ, টকা পাওঁ, সেইখিনিৰে আমাৰ ৰাজহুৱা পূজা পাৰ্বণবোৰ আমি চলাই নিওঁ। আচ্ছা, দেখিবলৈ পোৱা গৈছে যে গোৱালপাৰা জিলাৰ বৰ্তমান যিটো হাতী মানুহৰ যিটো সংঘাত, এক বিপদজনক এখন আমি ছবি এখন দেখা পাই আছোঁ। ধাননি পথাৰ এফালৰ পৰা খাই তহিলং কৰিছে, সেই ক্ষেত্ৰত আমি এখন বিপৰীত ছবি আজি দেখা পাইছোঁ। খুব সুন্দৰ পৰিৱেশত আপোনালোকে ধান কাটিছে, ইয়াত কেনেকুৱা ধৰণৰ মানে কথাখিনি? নিশ্চিতভাৱে হস্তী মানুহৰ প্ৰবল সংকটৰ মুখামুখি যথেষ্ট পৰিমাণে হৈছে ৰাইজে। গোৱালপাৰাৰ বিভিন্ন গাঁৱত তেনেকুৱা বিভিন্ন উদাহৰণ আমি দেখিবলৈ পাইছোঁ। সেই তাৰ ফলশ্ৰুতিত আমাৰ খৰিয়াপাৰা গাঁওখন অকণমান ব্যতিক্ৰমভাৱে আমি চলি আহিছোঁ আৰু তাৰ যিহেতু আমাৰ গাঁওখনত আজিলৈকে হস্তীৰ তেনেকুৱা উৎপাত দেখিবলৈ পোৱা নাই আৰু সেইকাৰণে আমি খেতিখিনি চপোৱাত আমাৰ আজি সুখী অনুভৱ কৰিছোঁ।